ৰাতি 10টা বজাত ভাত পানী খাই শুলোঁ। খোৱাৰ পাছত কি হৈছে গম নাপাওঁ। ৰাতি একেবাৰে 2:30 বজাতহে গম পাইছোঁ, 2:30-3টামান বজাত গম পাইছোঁ। উঠি চাইছোঁ যে দৰ্জা খোলা আছে, আগফালৰ দৰ্জা খোলা আছে, পাছফালৰ দৰ্জা খোলা আছে, স্কুটিখন নাই। তাৰ ইফালে চাইছোঁ, ইফালে চাইছোঁ, ফ্ৰিজটো চাইছোঁ, ফ্ৰিজটো খোলা আছে। তাতে আহিছোঁ চুকত চকীখনত বহি ফ্ৰিজৰ মাল খাইছে আৰু চাৰ্জাৰডাল থাকি গৈছে, কাগজ কিনা থাকি গৈছে, মোবাইল কিনা কাগজ কিনা থাকি গৈছে, পইচা নিছে, মোবাইল এটা নিছে, পইচা নিছে 5,000। আমি মই 2টা বজাত উঠি পেলাই দেখিছোঁ যে শ্ব'কেছটো খোলা আছে। শ্ব'কেছটো খোলা দেখি বাপেকক জগালোঁ, এই শ্ব'কেছটো কোনে খুলিলে। তেতিয়া বাপেক কেইজনীবা কৈছে বোলে সেই জানো, বাপেক জাপ মাৰি উঠিছে, উঠি চিধা দুৱাৰখন চাইছে, চাই দুৱাৰ চোৱা চব মেলা, এয়া ভিতৰৰ শ্ব'কেছকেইটা চাইছে, ইয়াও খোলা। তাৰপৰা লাইটটো দিয়াৰ পিছত দেখিছোঁ ইয়াত কাপোৰ কানি পৰি আছে, পৰি পেলাই সেইখিনি কাপোৰ কানি আনিলে আৰু। আকৌ কাপোৰ কানিৰ ভিতৰত মানে যিমানকেইটা পইচা আছিলে সেয়া আনিছে। কিমান আছিলে পইচা? 35,000। মোৰ ছোৱালীজনীয়ে মোক মাত দিছে যে মা হেৰি উঠচোন, আৰু মই তেতিয়া ক'লোঁ যে কি হ'ল। তাৰ বোলে মোৰ মোবাইলটো নিলা, মোৰ দৰ্জাখন খোলা। তাৰ মই লৰালৈকে উঠি আহিছোঁ, আহি চাইছোঁ দৰ্জাখন খোলা আৰু ছোৱালীজনী কাষতে এই ছাইডে তাই সোঁ মাজত শুইছে আৰু এই ছাইডে লেপটপ এটা আছে, লেপটপটো নিনিলে। কিন্তু ইছাইডে ছোৱালীজনীৰ মোবাইলটো আছিলে কাষতে, তাৰ হেডফোনডালো লগতে লাগি আছে। ছোৱালীজনীকে একো নাই কৰা, কিন্তু মোৰ মোবাইলটো নিয়ক একো আপত্তি নাই। মোক যদি ছোৱালীজনীয়ে চকু মেলিলেহেঁতেন সেইদিনাখন, কালি যদি চকু মেলিলেহেঁতেন, লাইক কিজানি খতমকৈ মাৰি দিলেহেঁতেন, মোৰ ভয় সেইটো।